हेलो फेमिली, आशा करिछो आपोनलोके सकुले ভাল ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিওটো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি 2024 বৰ্ষত চৰকাৰী টলেটৰ এপ্লাই কৰিছিলে তেন্তে আপোনালোকে এই দুটা কাম কৰক, নহ'লে আপোনালোকে লাভ নকৰিব। 2022-2023 বৰ্ষত যিদৰে চৰকাৰী টলেটৰ এপ্লাই কৰিছে তেওঁলোকে টকাসমূহ লাভ কৰিব পৰা নাই। 2022টো বাদ দিয়ক, 2023ত যিসকলে এপ্লাই কৰিছে তাৰ ভিতৰত 100-80% লোকে টকাসমূহ লাভ কৰিছে, তাৰ ভিতৰত 30-20% লোকে লাভ কৰিব পৰা নাই, কিয়নো তেওঁলোকে এই কামকেইটা কৰা নাই। আৰু তেওঁলোকেও এতিয়াও এই কামকেইটা কৰিলে তেওঁলোকেও এই টকাসমূহ লাভ কৰিব পাৰিব। সেইবাবে আপোনালোকে আগতে এই কামসমূহ কৰি লওক যদি এপ্লাই কৰি আছে, আৰু তেন্তে আপোনাৰ মানে যেতিয়া এপ্লাই কৰিব নামটো আপোনাৰ এপ্লাই কৰা একমাহ মানে আপোনাৰ নামটো মানে পেণ্ডিঙত থাকিব, তাৰপিছত আপোনাৰ এইটো ডাইৰেক্ট এপ্ৰুভ হৈ যাব, পেণ্ডিং হৈ নাথাকে। সেইবাবে আপোনালোকে 2023 বৰ্ষত যোনে যোনে কৰিছে তেওঁলোকেও এই কামসমূহ মানে কাম দুটাটো কৰি ল'ব, আৰু আপুনিও এতিয়া যদি নতুনকৈ এপ্লাই কৰিছে এই কাম দুটা কৰি ল'ব। সেই কাম দুটা কি হয় আৰু কেনেকৈ কৰিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ ভিডিঅ'টো যিয়ে নহওক ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো ব্ৰাউজাৰ এটা প্ৰথমে অ'পেন কৰি ল'ব, তাৰপিছত আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, আদাৰ চেণ্ডিং বুলি আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই লিংকটোৰ ওপৰত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ৱেলকাম টু মাই আদাৰ। আপোনালোকে তাৰপিছত তললৈ অলপ স্ক্ৰল কৰি আহিব, স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব বেংক চেণ্ডিং ষ্টেটাছ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে প্ৰথমে আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো এই বক্সত দি দিব, তাৰপিছত এই কেপচাত আপোনালোকে এই বক্সত দি এই লগিন উইথ অ'টিপি আছে এই বক্সত ক্লিক কৰি দিব, তাৰপিছত এটা অ'টিপি আহিব, তাৰপিছত ইয়াত এটা বক্স আহিব আপোনাৰ ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ আকৌ এই পেজলৈ আহি যাব, এই পেজত অহাৰ পিছত আপোনালোকে পুনৰ আকৌ বেংক চেণ্ডিং ষ্টেটাছ আছে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে যে আপোনালোকৰ যদি আধাৰ কাৰ্ডৰ লগত পাছবুকটো লিংক হৈ আছে তেন্তে আপোনালোকৰ এইদৰে লিখা আহি যাব। আপোনালোকে ইয়াত চাব পাৰে কংগ্ৰেচুলেশ্যন ইয়ৰ আধাৰ বেংক মেপিং হেজ বিন ডন বুলি আপোনালোকৰ এইদৰে আহি যাব, আৰু তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডৰ লাষ্টৰ 4-digit নম্বৰটো চাব পাৰিব আপোনাৰ, আৰু কেতিয়া আধাৰ কাৰ্ড আৰু পাছবুকটো লিংক হৈছে সেই ডেটটো চাব পাৰিব, আপোনাৰ কোনখন বেংক হয় সেই বেংকটো চাব পাৰিব। আপোনালোকে অতি সহজে এই কামসমূহ আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে কৰি ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।